নমস্কাৰ আজিৰ ভিডিঅ'টো লৈ আহিছোঁ আকৌ আমাৰ বৃদ্ধশ্ৰমখনলৈ প্ৰগতি বৃদ্ধ আশ্ৰম অলিশ্ৰম যিখন তালৈ আহিছোঁ তাত সকলোৱে কয় কিছুমান মানুহৰ ধাৰণা ভাল বৃদ্ধাশ্ৰমৰ প্ৰতি কিছুমানৰ আকৌ বেয়া কিছুমানে নিগেটিভ কয় যে এইখন মানে বৃদ্ধ বুলিলেওসকলক আৱেগিকভাৱে দুৰ্বল কৰি তেওঁলোকৰ সম্পত্তি আত্মসাত কৰাৰ অজুহাত বুলিও কিছুমানে ক'ব খোজে কিছুমানে আকৌ ভাল পায় আমাক উৎসাহিত কৰে বা কিবা এটা ডনেশ্যন দিবলৈও খোজে বহুত মানুহ এনে আছে যে ডনেশ্যন দিব খোজে বা তেওঁলোকক কিবা এটা সহায় কৰিব খোজে আমাৰ ইয়াত অকল বৃদ্ধই নহয় বৃদ্ধৰ উপৰিও যিসকল বুলি কওঁ তেওঁলোক চেলেঞ্জ চাইল্ড চেলেঞ্জ শিশু আছে দিব্যাংগ তেওঁলোককো আমি ইয়াতে ৰাখোঁ আৰু আৰু এটা অনু আমাৰ কেইবাটাও এনেকুৱা ধৰণৰ অনুষ্ঠান আছে তাত আমি সেইসকলকো ৰাখোঁ আৰু সেইসকলকো আনি আজি ইয়াতে স্কেনেম বুলি এটা স্কেনেম প্ৰাইভেট লিমিটেড চাংচাৰিত যিটো অনুষ্ঠান আছে তেওঁলোকে স্ব ইচ্ছাৰে আমাৰ এইসকলক আমাৰ ককা আইতাসকলক আৰু লগতে এই ল'ৰা ছোৱালীসকলক কিবা এটা দিবলৈ মানে খুজিছে কিবা দিবলৈ বিচাৰিছে সেইকাৰণে আমি আজি আহি ইয়াতে উপস্থিত হৈছোঁ এয়া আমাৰ অলপ আৰু বাকী গোটেইখিনি ল'ৰা ছোৱালী সকলোৱে আহি খুব মানে উৎসাহেৰে লাগি আছে কামটোত আমিও আহিলোঁ এয়া লক্ষেশ্বৰ বাইদেউ মই আহিলোঁ আৰু লগতে এয়া কে এন এমৰ যিসকল সদস্য তেওঁলোকে তেওঁলোকে এটা তেওঁলোকৰ কোম্পেনী আছে তাতে তেওঁলোকে ছ'চিয়েল ৱৰ্ক কৰে আৰু তেওঁ সেইকাৰণে তেওঁলোকে সামাজিকভাৱে ইনভলভ হ'ব খুজি আমাৰ ওচৰলৈ আহিছে আমাক কিমান এটা গৌৰৱৰ কথা নহয়নে বাৰু কিছুমানে কি ধাৰণা কৰি থাকে আৰু কিছুমান কেনেকুৱা ধৰণৰ মানুহ আছে তেওঁলোকে আজি ইয়াতে আইতাহঁতক সেই ঠাণ্ডাৰ কাৰণে কম্বল বিতৰণ কৰিব আৰু সেয়া আমাৰ যিসকল চেলেঞ্জ চাইল্ড আছে তেওঁলোককো দিব খুজিছে আমি ইয়াত অকণমান ফৰ্মেলি কৰিছোঁ অকণমান ফৰ্মেলি মানে পৰিচয়টোতো দিবই লাগিব সেয়েহে আৰু আমাৰ ইয়াত অ'লেজ আছে যদিও এতিয়া বিশেষ মানে আমাৰ ইয়াত অহা নাই বৃদ্ধ হওক বৃদ্ধ হওক অহা নাই খবৰ আমি লৈ আছোঁ বা পাই আছোঁ আহিব গোটেইখিনি মিলাইহে আনিব পাৰিম গতিকে তেনেধৰণে ঘপককৈ লৈ আহিবও নোৱাৰি চাব লাগিব তেওঁলোকৰ সন্তান আছেনে তেওঁলোকৰ কি আছেনে নাই বেকগ্ৰাউণ্ডটোও চাব লাগিব আৰু লগতে তেওঁলোকৰ স্বাস্থ্য পাতি পৰীক্ষা কৰি তাৰপিছতে লৈ আহিব লাগিব বাৰু ইয়ালৈ আহিলেও স্বাস্থ্য পৰীক্ষা কৰা যায় কিছুমান বাটত বাটত লগ পাওঁ সেইসকলক কেতিয়াবা পুলিচেও লৈ আহে আনিলে আমি ইয়াতে ডাক্তৰৰ সৈতে চাই মেলি চেক আপ কৰি তেনেকৈ আনো এজন বৃদ্ধ আছিলে আমি আগতেই দেখুৱাইছিলোঁ সেইটো যে বৃন্দাবন আশ্ৰমত আছিলে তেওঁৰ কোনো ক'তো নাছিলে যদিও মানে ভতিজা আছিলে যদিও বিচাৰ সুচাৰ কৰা নাছিল তেওঁ পিছত আহি শেষত যেতিয়া নোৱাৰিলে তেওঁ আহি পেলাই তেওঁলোকৰ ভতিজাৰে আশ্ৰয় ল'লে আৰু সেই আমিয়ে নিজে গৈ তেওঁলোকৰ ভতিজাহঁতৰ দুখৰ অৱস্থা নেদেখি ইয়াতে আনি থলোঁ আৰু তেখেতৰ কিছুদিন আগতেই তেখেত স্বৰ্গগামী হৈছে আমি যিখিনি কৰিব পাৰি আমি সেৱা সৎকাৰ কৰি তেখেতক সৎকাৰ কৰি আমি তেখেতৰ কাৰণে যিখিনি কৰিব পাৰি সামান্য আমাৰ বলেৰে কৰিছোঁ আৰু আৰু আমি আহ্বান জনাইছোঁ আৰু যদি তেনেকুৱা ধৰণৰ আছে ক'ৰবাত কোনো কতো নোহোৱা কিছুমান ঘৰৰ ভিতৰতেই মৰি থকাও এনেকুৱা বৃদ্ধ আছে গতিকে সেইটো আচলতে যে কোনোবাই মাৰি পেলাইছে সেইটোও নহয় তেওঁলোকে কৰিব নোৱাৰা হ'লে চুচৰি বাগৰি তেওঁলোকে যিকেইদিন পাৰে কৰে সকলোৱে নিজৰ ঘৰ নিজৰ ভেটি কোনেও এৰিব নোখোজে আমাৰ ইয়াত যিসকল আহে তেওঁলোকে কয় আৰু কিছুমানৰ ওচৰত যাওঁ যেতিয়া তে কয় যে কেইদিনমান পিছত পাৰলৈকে থাকোঁ দেচোন এনেকৈ কয় ঘৰটোতে তেওঁলোকে পাৰলৈকে থাকিব সেইটোও হয় তেওঁলোকে থাকিব খোজে কিন্তু নোৱাৰিলেও আনাতো আমাৰ কিছুমান অসুবিধা থাকে গতিকে আমি ভালে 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 সুস্থ সবলভাৱে আহিলে বেছি ভাল পাওঁ আইতা ককাহঁতক আমি ইয়াত যিখিনি কৰিব পাৰোঁ কৰিম আমি থকা খোৱাৰ বন্দোবস্ত খোৱা বোৱা লগতে চিকিৎসাৰ বন্দোবস্ত তেওঁলোকৰ মানসিক যিখিনি উৎস উৎকৰ্ষ সাধন কৰিব লাগে সেইখিনিও আমি সেই ব্যৱস্থা কৰিছোঁ কৰোঁ যি নহওক ধাৰণাবোৰ সকলোৰে সলাব নোৱাৰি মানুহ মানুহভেদে ধাৰণা বেলেগ বা ভাৱ বেলেগ বা যিসকলে এইবিলাকত লাগি থাকে বা যিসকলে অনবৰতে মানুহৰ কাৰণে মানুহৰ দুৰ্যোগবোৰ দেখি থাকে বা আমি যেনেকৈ ডমেষ্টিক ভায়লেঞ্চবিলাক দেখি থাকোঁ বা ঘৰুৱা হিংসাৰ আমি যিবিলাক কাম কৰি থাকোঁ আমাৰ ধাৰণাটো বেলেগ মানুহে একেবাৰে যেতিয়া নোৱাৰে তেতিয়াহে ইয়ালৈ আহে আৰু একেবাৰে সহ্য কৰি কৰি যিজনী আধা মৰা হয় সেই মহিলাগৰাকীহে আকৌ আইনৰ কাষ চাপে এইটো উঠি তাৰ ভিতৰতেই কিছুমান আছে কিছুমান যেনেকৈ মানে আৰু কিছুমান আছে যে ল'ৰা ছোৱালী এৰি মাতৃগৰাকী পলাই গুচি যায় অন্যলৈ সেই তেনেকুৱা ধৰণৰো আছে কিন্তু সেইবিলাক খুব এটা বেছি নহয় কম সংখ্যক মহিলাহে কৰে কাৰণ মাতৃ সদায় মাতৃয়ে মাতৃয়ে কেতিয়াও সন্তান সন্তানৰ বেয়া চিন্তা নকৰে অহিত চিন্তা নকৰে গতিকে আমিও ইয়াতে আমি তেনেধৰণৰ আমি বহুত বৃদ্ধ বা বৃদ্ধা আমি লগ পাওঁ অসহায় হৈ পৰে তেওঁলোকে তেওঁলোকৰ সন্তান নাথাকে কিছুমানৰ কিছুমান সন্তান থাকিলেও নেচায় তেনেধৰণৰো আছে গতিকে আমি সেইসকলক লৈহে আমাৰ এই অনুষ্ঠানবিলাক সেইসকলক লৈ আমি আগবাঢ়ি যাম আৰু সেইসকলৰ হিতৰ কাৰণেই আমি যি অলপ আমাৰ সামৰ্থ্যৰে পাৰোঁ সেইখিনি কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াত কোনো ধৰণৰ আমাৰ যে কিবা ফাণ্ড আহিব সেইটোও নহয় আমি ড'নেশ্যন লৈ বা আমি মানুহৰ পৰা লৈ শিক্ষা খোজাৰ নিচিনাই হৈ যায় তেনেকৈ লৈহে আমি অনুষ্ঠানিকতা চলাই আছোঁ গতিকে সকলোৱে সহায় সহযোগিতা কৰক আৰু আমাৰ এই যিসকল অৱহেলিত অৱহেলিত মানুহ বুলিয়ে কওঁ অকল বৃদ্ধ বৃদ্ধাই নহয় এই আজি ইয়াত যিসকল আহিছে মহিলা বা যিসকল শিশু আছে তেওঁলোকো অৱহেলিত তেওঁলোকৰো ঘৰ নাই গৃহহীন হৈ পৰিছে সেইকাৰণে আমি ইয়াতে ৰাখিছোঁ গতিকে এইখিনি পাৰোঁ আমি আমৰ্থৰে সহায় কৰিছোঁ আৰু অকণমান সম্বৰ্ধনাও জনাইছোঁ তেখেতক যিখিনি পাৰোঁ দুয়ো এগৰাকী এইগৰাকী আমাৰ ইয়াতে ঠিকেই তেখেতে সকলোখিনি কাম কাজ চলাই চায় আৰু খুব সুন্দৰকৈ তেওঁ কৰি আছে নিয়মীয়াভাৱে তেতিয়া আৰু অকণমান খাদ্যৰ কাৰণেও অকণমান অকণমান কিবা এটা খুৱাবৰ কাৰণেও আমি চেষ্টা কৰিছোঁ আপোনালোকক অনুৰোধ জনাইছোঁ যদি এনেকুৱা ধৰণৰ আমাৰ অঞ্চলটো বুলিয়েই নহয় আমাৰ কামৰূপ জিলা বা তাৰ বাহিৰেও যদি ক'ৰবাত আছে ক'ৰবাত ঠাই পোৱা নাই তেতিয়াহ'লে ইয়ালৈ লৈ আহিব পাৰে আমি তেনেধৰণৰ ষাঠি বছৰ ওপৰ হ'ব লাগিব ষাঠি বছৰতো আজিকালি ডেকাই হৈ থাকে কিন্তু কিছুমানে কিছুমান অৱশ্যে একেবাৰে নিশকতীয়া হৈ পৰে তেনেধৰণৰ সকলোকো লৈ আহিব পাৰে বৃদ্ধ হওক বৃদ্ধ হওক আমি তেওঁলোকৰ কাৰণে সদায় সাজু হৈ আছোঁ তেওঁলোকক ৰাখিবৰ কাৰণে আমাৰ ছিট অৱশ্যে চিট বহুত নহয় কেইটামানহে ছিট আছে আমাৰ ইয়াত তেইছটা বৰ্তমান চিট আছে আমি সেইখিনিয়ে মানে সেইখিনিতেহে আমি দিব পাৰিম গতিকে এতিয়া আনিব পাৰে আমাৰ ছিট খালী আছে বহুতো আৰু দেখিছোঁ আৰুতো বহুত নলবাৰীত আছে বৃদ্ধাশ্ৰম এনেধৰণে সেইবিলাকতো প্ৰথম অৱস্থাত চিট বহুত আছিলে কিন্তু এতিয়া তাত থ'বলৈ ঠাই নাই কেতিয়াবা যদি আমি এনেধৰণৰ মানুহ পাওঁ তাত থ'ব খোজোঁ তেতিয়া তেওঁলোকৰ ছিট নাথাকেই গুৱাহাটীততো বহুত আছে সেইবিলাকতো চিট নাট নাপাওঁ সেইকাৰণেহে আমি তাৰমানে বহুদিনীয়া এটা সপোন আছিলে কল্পনা আছিলে যে এনেকৈ এখন আমি ইয়াতে বৃদ্ধাশ্ৰম খুলিম আৰু ককা আইতাহঁতক আমি ৰাখিম মৰম চেনেহেৰে তেওঁলোকক বচাই দিম সেইটো এটা উদ্দেশ্য আগত ৰাখিহে আমি এই বৃদ্ধাশ্ৰমখন খুলিছোঁ আচলতে কিছুমানে কৈছে বৃদ্ধাশ্ৰম নাম দিব নালাগে আচলতে বেলেগ বহুতৰে বহু কথা কিন্তু বাস্তৱ সত্যটো বা বাস্তৱখনো অৱশ্যে বেলেগ বাস্তৱ জগতখন এই বৰ্ণালী এইও তেনেকুৱা ধৰণৰে দৰিদ্ৰতাই তাইকো নিপীড়িত কৰি ৰাখিছিলে তাইকো আনি ইয়াত কিছু কেয়াৰটেকাৰ হিচাপে তাই ইয়াতে সহযোগিতা আগবঢ়াই আছে আৰু বহুতো বহুতো আছে ইয়াতে কাম কৰি আছে চেষ্টাই তেওঁলোকক এইজন কেনেমৰ তেখেতে এই দলটোৰ দলপতি বুলিয়ে ক'ব লাগিব

এতিয়া এইসকলৰ মাজত এই কম্বল লৈ আহিছে কম্বল বিতৰণ কৰিব তেওঁলোকে অ অ এনেকৈ ভাল হ'ব পৰিৱেশটো বহুত ধুনীয়া মাতি দিওঁ অনুষ্ঠানটো দেখিছেনে পৰিৱেশটো আশ্ৰমখন আশ্ৰম আশ্ৰমেই লাগি যায় পৰিৱেশটো দেখিলে সকলোৰে থাকিব মন যায় এই ককা আইতাবিলাকৰোতো এখন ঘৰ আছিল তেওঁলোকৰ ঘৰ পূৰ ঘৰখনত তেওঁলোকৰ সকলো তেওঁলোক কিমান যে মৰমৰ আছিল কিমান যে আদৰৰ আছিল আৰু কিমান যে প্ৰয়োজনীয় আছিল নহয়নে সকলোৰে প্ৰয়োজন পূৰণ কৰি কৰি তেখেতসকল বৃদ্ধ হৈ গ'ল তাৰপিছতো তেওঁলোকৰ প্ৰয়োজন শেষ নহয় ঘৰ ৰখা ল'ৰা ছোৱালী ৰখা কিমান যে কাম কৰিব লাগে তাৰপিছতো যদি তেওঁলোক অৱহেলিত হয় তেওঁলোক অনাদৃত হয় কিমান দুখ লগা কথা নহয়নে বাৰু কিছুমান দেখিছোঁ ঘৰৰ ভিতৰতে কিছুমানে খাবলৈ নাপায় বা একো কৰিব নোৱাৰিলেতো খাব নাপাবই অকণমান ওলাই গ'লে বাৰু কিবা এটা খুজি হ'লেও খাব পাৰিব কিন্তু একেবাৰে যেতিয়া অসমৰ্থ হৈ পৰে ভিতৰত থাকি থাকি এমাহ দুমাহ মানুহে তেতিয়া মানুহে সিমান এটা গমো নাপায় অহা যোৱা ন নাথাকিলে গম নাপায় থাকি থাকি কেতিয়াবা দেখা যায় কংকাল সাৰ হৈ যায় বা তেনেকুৱা ধৰণৰো বৃদ্ধাশ্ৰমলৈ লৈ অহা হয় তাৰপিছতো কিছুমান তাতেই মানে একেবাৰে মৃত্যু মুখত পৰে তাৰপিছত জহি পচি যেতিয়া মৰা হতো যেতিয়া মানুহে জহি বুচিবলৈ ধৰে তেতিয়া তেনেধৰণৰ আমি কিমান যে দেখি থাকোঁ ছ'চিয়েল মিডিয়াত হয়নে বাৰু তেনে যাতে নহয় সেইটোকে আশা ৰাখি আচলতে সকলোবোৰ সকলোৱে অকণমান মৰম দেখুৱাব লাগে সেই মৰম যেনে আমি আচলতে মানুহ সেয়া অকণমান ইয়াৰ আমাৰ বাইদেউহঁতে লুচি বনাইছে তাৰপিছত ধুনীয়াকৈ ঘূৰ্ণিও বনাইছে সেয়া তাৰপিছত বাইদেউ খাব এতিয়াতে তেওঁলোকে যাওঁ বুলি কোৱা আমাৰো অকণমান ল'ৰালৰি লাগিছে আৰু কৰি দিলোঁ তৰকাৰী এয়া লক্ষী বাইদেউ কিন্তু ধাৰ্টকসকলে মানে বিদায় দিছে সেয়াই আৰু মৰম চেনেহ এনেকৈ আদান প্ৰদানেৰে আমি পৃথিৱীত জীয়াই থাকিব লাগিব আৰু অকণমান বিদায় আমি কৰিলে কিনো আমাৰ হানি হয় মানুহক বা অকণমান যদি আমি দান কৰিবি দানে